নমস্কাৰ মোৰ ইউটিউব চেনেল পূৰ্ণিমা গোস্বামী বৰঠাকুৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি এটা ভিডিঅ' আগবঢ়াম বুলি ভাবিছোঁ আপোনালোকলৈ সেইটো মোৰ কাৰণে বিশেষ স্পেচিয়েল হয় মানে বিশেষ হয় মোৰ চেনেলটোৰ কাৰণে হয় আচলতে এইটো এটা মোৰ এটা জীৱনৰ ডাঙৰ অনুষ্ঠান বুলিব পাৰি এনেকুৱা অনুষ্ঠান মই আগতে গৈ পোৱা নাই সেইটো হৈছে কালি 20 তাৰিখে গোলাঘাট বীৰাংগনা সাধনী কলাক্ষেত্ৰত আয়োজন কৰিছিলে অসম গোলাঘাট মহকুমা ছাত্ৰ সন্থা গোলাঘাট আঞ্চলিক ছাত্ৰ সন্থাৰ সহযোগত এটা সম্বৰ্ধনা অনুষ্ঠান অভিনন্দন অনুষ্ঠান পাতিছিলে যিসকল কৃতি ছাত্ৰ ছাত্ৰী আছিলে আমাৰ গোলাঘাট জিলাৰ মানে হায়াৰ ছেকেণ্ডেৰী বা মেট্ৰিকৰ যিখিনি ষ্টুডেণ্ট আছিলে ভাল ৰিজাল্ট কৰিছিলে কৃতিত্ব অৰ্জন কৰিছিলে সেইসকলক সম্বৰ্ধনা বা অভিনন্দন জনোৱা হৈছিলে সেই অনুষ্ঠানটিত ময়ো আছিলোঁ মোৰ ভাগিন জিতাস্মিতা খাউন তাইও ভাল ধৰণে ডিষ্টিংচনসহ ভাল ধৰণে উত্তীৰ্ণ হৈছিলে সেয়ে কালি অনুষ্ঠানটো খুব ভাল লাগিলে সেয়ে ভাবিলোঁ তাৰে কিছুমান সৰু মানে সম্পূৰ্ণ ভিডিঅ'বিলাক মানে ভিডিঅ' কৰি দেখুওৱাটো সম্ভৱ নহয় কাৰণ বহুত দীঘলীয়া হৈ যাব সেয়ে অলপ অলপ ভিডিঅ' কৰিছিলোঁ তাৰে কিছু কিছু অংশ আপোনালোককো আগত শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ অনুষ্ঠানটোৰ সম্বৰ্ধনাৰ কিছু কিছু অংশ তাত আছিলে অসম ছাত্ৰ সন্থাৰ সন্মানীয় সাধাৰণ সম্পাদক আছিলে যি শংকৰজ্যোতি বৰুৱাৰ পৰা আদি কৰি এনেকৈ বহুতখিনি সন্মানীয় ব্যক্তি আছিলে ডক্টৰ পৰাগ ঠাকুৰ শিক্ষাবিদ উপস্থিত আছিলে তেনেকৈ অনুষ্ঠানটি যিমানখিনি ভিডিঅ' কৰিছিলোঁ আৰু টুকুৰা টুকুৰকৈ সৰু সৰুকৈ অলপ অলপকৈ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব বাকী ভাল পালে কমেণ্ট কৰি জনাব লাইক আমাৰ এই বিশেষ অভিনয় অনুষ্ঠানটি আমি আৰম্ভ কৰিব লৈছোঁ কি কৰিব গ্ৰহণ কৰিছোঁ কণ্ঠৰ এই শিল্পীৰ মাজত সময়ৰে গীত পৰিৱেশন কৰিবলৈ অনুমতি লৈছোঁ আমি আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ আজি আমি এই পবিত্ৰ অনুষ্ঠানৰ আৰম্ভণিতে নিৰ্মল প্ৰভা বৰদলৈৰ কথা আৰু জয়ন্ত হাজৰিকাদেৱৰ ভৰিৰে এটি গীত পৰিৱেশন কৰিবলৈ লৈছোঁ ইয়াত অনেকখিনি ভুল ৰাতি লৈ যাব পাৰে আপোনালোকে ক্ষমা কৰি যাওঁ আমাৰ আজি এই শিল্পী সমাজৰ দলটিত কণ্ঠদান কৰিছে ক্ৰমে দীপ্তিনাথ সতৰ বা গোস্বামী মঞ্জুমণি শইকীয়া নয়মণি গায়ন নিৰু গগৈ স্বাস্বতী গোস্বামী জেনী শইকীয়া সীমা ৰাজবংশী গৌৰী বৰা বৰ্ণালী বৰ্মন জুৰি জুৰি সন্দিকৈ কমলা শইকীয়া স্বাগতা বৰা ইৰুৰা গোহাঁই শইকীয়া মুনমী গগৈ কুমকুম চাংমাই জুলি বৰপাত্ৰ সঞ্জীৱনী বৰা সুপ্ৰাণা বৰা আহিব জনাইছো আৰু আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছো
ইয়াৰ পিছৰ অংশ পাৰ্ট টুত আমি দেখুৱাবলৈ চেষ্টা কৰিম। এতিয়া মানে বহুত দীঘলীয়া হৈ গৈছে ভিডিঅ'টো আমাৰ